7 জুনত ঘোষণা হ'ব মেট্রিক হাই মাদ্রাসাৰ ফলাফল পৰম্পৰা অনুসৰি এবাৰো থাকিব শীর্ষ 10টা স্থান উনুচ্চৱৰ সময়ত বিদ্যালয়ৰ আন্তঃগাঁথনি মূল্যায়ন কৰা হৈছে 800 বিদ্যালয় পকীকৰণ কৰা হ'ব 30ৰো কম ছাত্ৰ-ছাত্ৰী আছে 1600 বিদ্যালয় ইয়াৰে 800 বিদ্যালয় বন্ধ হ'ব সংবাদমেলত ঘোষণা কৰিলে শিক্ষামন্ত্রী ডক্টৰ ৰণস্থিক আমি 2021ত যেতিয়া 2017 আইনমতে আমি প্রভিনশিয়ালাইজেশন করিলো তেতিয়া আমি মিনিমাম এনরোলমেন্টটো আমি 30 লৈছিলো কিন্তু এতিয়া যিখিনি বিদ্যালয় কাঁচা হাউসত চলি আছে তারে বহু সংখ্যক বিদ্যালয় মানে তেওঁলোক তাতে 30 গৰাকী ছাত্ৰ-ছাত্ৰী নাই কৰবাত 4-5-2 পৰা আৰম্ভ কৰিবলৈ বিভিন্ন সংখ্যা আছে তো 1600 এনেকুৱা বিদ্যালয় আছে 1600 বিদ্যালয়ৰ ভিতৰত প্ৰায় 800 বিদ্যালয় আছে যত এনরোলমেন্টটো 30ৰ ওপৰত এই 800 বিদ্যালয়ত আমি তৎক্ষণিকভাৱে আমি আন্তঃগাঁথনি উন্নয়নৰ আঁচনি গ্ৰহণ কৰিম এই বছৰতে এটি খুব এক ডেৰ মাহৰ ভিতৰত আমি কাম আৰম্ভ কৰিম যিখিনি 30তকৈ কম আছে এনরোলমেন্ট সেই বিদ্যালয়খিনিৰ এটা আমি মেপিং কৰিব দিছোঁ সেই মেপিংটো হ'ল যে ওচৰত অন্য বিদ্যালয় আছে নেকি অন্য বিদ্যালয়ৰ লগত এমালগেমেশ্যন কৰিব পৰা যায় নেকি বা একত্ৰীকৰণ কৰিব পৰা যায় নেকি গতিকে একত্ৰীকৰণ যদি হৈয়ে যায় আমি যদি এখন ভাল আন্তঃগাঁথনি থকা বিদ্যালয়লৈ লগত আমি আন্তঃগাঁথনিতে একত্ৰীকৰণ কৰি দিওঁ তেতিয়া সেই বিদ্যালয়খনৰ যিটো কাঁচা হাউচৰ সমস্যা আছে এই সমস্যাটো আমাৰ নাইকিয়া হৈ যাব দ্বিতীয় আগতে আমাৰ যিটো স্কুল ক্লাষ্টাৰ আছিল সৰ্বশিক্ষাৰ অধীনত সেইটোক এতিয়া আমি যিটো ৰাষ্ট্ৰীয় শিক্ষানীতি সেই শিক্ষানীতিৰ লগত এলাইন কৰিম ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে আমাক কৈছে যে স্কুল কমপ্লেক্স বা ক্লাষ্টাৰ গঠন কৰিব লাগে য'ত এখন হায়াৰ ছেকেণ্ডেৰী স্কুলৰ লগত তাৰ কাষে পাশে থকা সকলোবিলাক প্ৰাথমিক বা মাধ্যমিক যিবিলাক বিদ্যালয় আছে গোটেইখিনিক আমি মেপিং কৰিম আৰু এই যিখন হায়াৰ ছেকেণ্ডেৰী স্কুল হ'ব সেইখনৰ যিগৰাকী অধ্যক্ষ হ'ব তেওঁৰ প্ৰশাসনিক দায়িত্ব এই গোটেই বিদ্যালয়খিনিক চোৱা চিতা কৰাটো হ'ব তো এই কামটো আমি খুব সোনকালে কৰিবৰ কাৰণে আমি গৈ আছোঁ আৰু তাৰ কাৰণে এটা মেপিং আমি বিদ্যালয়খিনিৰ কৰিব লাগিব ক'ত কি কেনেধৰণৰ বিদ্যালয় আছে আৰু সেই মেপিংটোৰ বিষয়েও আজি আমি আলোচনা কৰিলোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা